this is do or die. Feel it in my veins tonight. Emotional suicide. The Mariona, the Mariona. It came like the thunder. I was on my way to going under. Swimming in the pain, I was covered in a tidal wave. In a tidal wave. কিয়নো মানে নতুন গাড়ি নতুন কথা যোৱাৰ আগত মু মিঠা কৰিব লাগে না এখানে মু মিঠা দিব লাগে না কেনে ৰখি খানা খান খাবি না দিলে হল আৰু বেটা টেষ্টি আছে আৰু জি সকলে মোক ইমান মৰম সাপোর্ট কৰি আছে ইয়া তোমালোক মই নিদিও কাৰণ মোক বহুত মৰম কৰে ন এইটো কাৰণে তেওঁলোকক মই অলপ নমস্কাৰ বন্ধুসকল, তোমালোক সকলোকে মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। গম পাইছাই নিশ্চয়। আৰু মোৰ আজি বন্ধু এজনে ক'ত গলি মাধৱ এয়া মোৰ বন্ধুৱে বাইক ল'বলৈ গৈ আছে আৰু লগত আছে কংকন ভাইটি চিয়াই তালি যিসকলে আহি আছে ডিফেন্স লাইনৰ কাৰণে এইটো পাছত বুজি পাবা। বাকী যিসকলে মোক মৰম ছাপোৰ্ট কৰি আছা সকলোকে বহুত বহুত ধন্যবাদ। বন্ধু গাড়ীখন চোৱা কেনেকুৱা লাগিলে তোমালোকে ক'বা, তেতিয়াহ'লে বেছি নকওঁ ভিডিঅ'টো চাই যোৱা। এতিয়া আহি ডিলাৰ পাই গ'লোহি। মাধৱৰ বাইকখন অলপ পিছতে তোমালোকে দেখা পাবা আৰু অলপ কামত ব্যস্ত হৈ আছে। এতিয়া মাধৱে নিজৰ বাইকৰ কাগজ পত্ৰ কৰি আছে। আপোনাৰ নামটো এবাৰ ক'ব নেকি? সৌৰভ নাথ। সৌৰভ নাথ, এডোখৰ গুৱাহাটী কি জেগা বুলি কোনোবাই ল'লে আহিব পাৰা ন গুৱাহাটী মানুহ ইয়াত, যেনেকৈ আমি যোৰহাট ডিব্ৰুগড় ঢাপলি মাৰিছোঁ ইয়াত নগাঁও। আৰু এজনে আমাৰ বন্ধু আহি পাইছে, আহি পালাহি, কিবা কষ্ট পাইছা নি? ঠিক আছে ব'লা। এতিয়া আমাৰ লগত আহি পাই গ'লহি বসু। কিন্তু ই বহুত গাদ্দাৰী হয়, ই নিজৰ জেকেটটো লৈ আহিছে, আমি যে ইয়াত ঠাণ্ডাত মৰিমি গম নাপায় হয়নে? হা কংকন, তাকে অলৰেডি মাধৱৰ গাড়ী হৈ গৈছে। ফাইনেলি হৈ গ'ল, ভাল লাগিলে। এতিয়া আমি যাম ৰুমত, যাম। ঠাণ্ডা লাগিছে, বহুত ঠাণ্ডা দিনতে হোৱা নতুন বাইক। ঐ পাটি কি হ'গা, পাটি হ'গা, পাটি কিয় হ'গা, গাহৰি গাহৰি গাহৰি। ইমান মানে ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিলে চাই লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা, আৰু যোনে ভাল পায় হিমালয়ান বোলে ৰয়েল এনফিল্ড দিবা না তেওঁলোকে চাব আৰু তেওঁলোকে।